I discuss korisu law of definite proportions. Law of definite proportions etu disile French chemist jijonor naam asil Joseph Proust. Down near about 1799 কৈছিলে যে জি স্যাম্পলেই নহওক কিয় তাৰ এটা ডেফিনিট প্ৰপৰশনস থাকিব ধৰি লোৱা কাৰ্বন ডাই অক্সাইড যদি সোৱা কাৰ্বন যদি এটা হয় অক্সিজেন দুটা থাকিব একেদৰে যদি ওয়াটাৰ লোৱা ওয়াটাৰ হাইড্ৰোজেন যদি দুটা থাকে অক্সিজেন এটা থাকিব এই যেটো ল হেতুৱে আছিল ডেফিনিট প্ৰপৰশনস গতিকে জি কম্পাউন্ডে নাহক কিয় এনি কম্পাউন্ড will always contain exactly the same proportions by elements by weight. গতিকে সেই কথাটোৱে আছিল আমাৰ definite proportions. ইয়াত যেটো এক্সাম্পল দেখুৱা গৈছে সেই এক্সাম্পলটো ডিসকাস কৰা গৈছে কেমিক্যালস যেটো হৈছে কপাৰ কাৰ্বনেট Copper carbonate jetia ba cupric carbonate jodi ami ko he cupric carbonate to ami duta sample collect korisilu eta naturally aru eta laboratory orthat laboratory bonai eta collect kora goisil eta tumalkor naturally collect kora goisil jodi collect koru duitatei kintu jitu percentage of copper hetu ekei ase ekedore oxygen or percentage duitate ekei carbon oru percentage ekei কথাটো আমি আৰু অকমান ডিটেইলস যদি চাও তেতিয়া হলে আমি আৰু এইকিটা পইণ্টটো আমি ইনক্লুড কৰিম যে irrespective of the source any compound will always have same element with their same proportions point number 2 validity of the law has been confirmed by various experimental works আৰু এই কথাটোকে আমি কনক্লুড কৰিম law of definite proportions বা composition ইতে ইয়াত মন কৰা ইয়াত তোমাক এটা ওয়াটাৰ মলিকুল মই দেখুৱাইছো যত নেকি 4 parts of চাৰিটা parts হাইড্ৰোজেনৰ লোৱা গৈছিল 1 2 3 4 অৰ্থাৎ চাৰিটা atom 4 atoms of hydrogen 4 atoms of hydrogen but 2 molecules of hydrogen ekedore yat jodi lo 1 molecule of oxygen but 2 atoms of oxygen ite jodi log logwa ei blue color tur karone yar duta log lagibo orthat ei duta ekedore yar karone jodi lo etu karone jodi ami lo তেতিয়ালে আমি এই যে দুটা বল সেই দুটাক আমি মার্ক কৰিম এই দুটা সো সেই দুটা হৈ গল এই দুটা সো এই দুটাক আমি সেই ধৰণে পাইছো গতিকে এই যেটো প্ৰপৰশনস যে ওয়াটাৰ মলিকুল তুমি জেনেকেই বনোৱা জুটেই নবনোৱা তুমি ইয়াত বনোৱা গুৱাহাটীত বনোৱা বেলেগ কৰবাত ঘৰত ল্যাবৰেটৰীলি বনোৱা নেচাৰেলি পোৱা কোনবা এটাৰ পৰা পোৱা 10,000 পৰা পোৱা জুটেই পোৱা তুমি তাত সদায় 2:1 ৰেশিও টু মেইনটেইন হেতুৱে হৈছে law of definite proportions আৰু এটা এক্সাম্পল যদি আমি চাও এনেকা বিভিন্ন কম্পাউন্ড হ'ব পাৰে ঠিক একেদৰে হেবিলাকো হ'ব নাইট্ৰোজেন অক্সাইড নাইট্ৰোজেন এটা অক্সিজেন এটা ওয়াটাৰ এটাৰ কাৰণে হাইড্ৰোজেন সদায় দুটাই থাকিব নাইট্ৰোজেন এটাৰ কাৰণে অক্সিজেন যদি দুটা থাকে তেতিয়া তোমাক তাক ক'ব NO2 একেদৰে কাৰ্বন এটাৰ কাৰণে অক্সিজেন দুটা থাকিব এইবিলাক ডেফিনিট প্ৰপৰশন যি কোনো জায়গাত যেতিয়াই বনোৱা জেনেকেই বনোৱা বা নেচাৰেলি কালেক্ট কৰৱা তেহেতৰ ৰেশিওটো সদায় মেইনটেইন হ'ব হেতুকে কোৱা হ'ব law of definite proportions ঠিক একে ধৰণৰে আৰু এটা মই এক্সাম্পল দেখুৱাইছো যত নেকি আমি ওয়াটাৰ মলিকুলস বনাইছো ইয়াত এটো 1 ইউনিট অফ ওয়াটাৰ ইয়াত এটো 2 ইউনিট অফ ওয়াটাৰ ইয়াত এটো 2 ইউনিট অফ ওয়াটাৰ যদি কথাটো মন কৰা ইয়াত কিন্তু 2 atoms of hydrogen লৈছো 2 atoms of hydrogen 1 atoms of oxygen গটিকে ৰেশিওটো একেই ইয়াত আৰু কোনো ধৰণৰ খালি ইয়াত একোই নাই কিন্তু ইয়াত মই কেটা চুজ কৰিলো এবাৰ হাইড্ৰোজেন এটম 4টা অক্সিজেনো মই 4টা ললো কিন্তু সোয়া এহেতি হিসাব কৰিলে লগ লাগিব পাৰিলে হেতেন কিন্তু লগ লগা নাই দুটা ইউনিট হে ফর্ম হৈছে বাকি অক্সিজেনৰ যি দুটা এক্সেস সেইকিটা এজিটি সাতৰি গুছি গল বা তেহেতি এনি থাকিলে
লগ লাগা নাই বেছি আছে বুলি বুলে মই খাই পেলাও হাইড্ৰোজেন গিটা খেতু কেতিয়াও হোৱা নাই বা এটাকে লও হেতু লৈ পেলে ওয়াটাৰ মলিকুল হবলৈ যোৱা নাই এটো আছিল ল অফ ডেফিনিট প্ৰপৰচনছ একেদৰে যদি 6টা হাইড্ৰোজেনো লোৱা দুটা অক্সিজেনৰ কাৰণে তেতিয়াও ঠিক একেই দুটা ইউনিট অফ ওয়াটাৰ মলিকুলে ফৰ্ম হ'ব এটোই হৈছে ল অফ ডেফিনিট প্ৰপৰচনছ হোপ তোমালোকে এটো বুজি পাইছা গটিকে ইয়াত বেসিক্যালি এই চাৰিটা পইণ্ট আমি ইনক্লুড কৰিছো আৰু বেলেগ ক'বলগীয়া নাই সাইন্টিস্ট জনৰ নাম আছিল প্ৰৌছ 1799 ত তেওঁ দিছিল আৰু তেওঁৰ মেইন পস্তুলেটস আছিল যে সদায় ৰেশিওটো মেইনটেইন হ'ব হেতু লাগিলে মাস হক বা নাম্বাৰ হক আৰু এটো এক্সপেৰিমেন্টৰ যেটো এভিডেন্স হেতু দিছিলে বাৰ্জেলিস এক্সপেৰিমেন্ট লেড আৰু সালফাৰক লৈ কৰিছিল তেওঁ আৰু সেইখিনি কথা তোমালোকৰ আছে গতিকে এইগিটা তোমালোকে সেই অনুযায়ী মনত ৰাখিবা এতিয়া এটা কোৱেশ্চনছত আহিছো কোৱেশ্চনছ আছিল এনেকুৱা 1.80 gram 1.80 gram of copper wire allowed to react with nitric acid or লগত react কৰিবলৈ দিয়া গৈছে তাৰ মানে এইটো হৈছে ৰিঅ্যাকচনটোৰ মেইন কথাটো এইটো The resulting solution was dried, coagulated, and ignited when 1.35 gram of copper oxide was obtained. গতিকে আমি যেটো প্ৰডাক্ট পালো কপাৰৰ নাইট্ৰেটৰ লগত লগ লাগিল ড্ৰাই আপ কৰিলো থাকিলে কি কপাৰ অক্সাইড 1.35 গ্ৰাম এতিয়া এই 1.35 ফৰ্ম হ'বৰ কাৰণে কপাৰ লাগিছে তোমালোকৰ 1.108 গ্ৰাম হেতু আমি কোৱেশ্চনছটোৰ পৰা আমি গম পালো এতিয়া অন্য এটা ষ্টুডেন্টে কি কৰিলে আৰম্ভণিতে ললে 2.3 গ্ৰাম কপাৰ অক্সাইড পাইছে copper oxide heated in presence of hydrogen yield 1.84 gram of copper গতিকে অন্য এজনে কি কৰিলে সেই কপাৰ অক্সাইডটো লৈ হাইড্ৰোজেনৰ প্ৰেজেন্সত হিট কৰিলে আৰু 2.3 গ্ৰাম লৈ কৰিছিল 1.84 গ্ৰাম তোমাৰ পালেগৈ এতিয়া খুদিছে so the above data are accordance to the law of constant composition or definite composition হয়নে নহয় খুদিছে গতিকে আমি কেনেকে কৰিম এটো যদি সোয়া তুমি দিয়া ইয়াত 1.35 গ্ৰাম কপাৰ অক্সাইড কন্টেইনস হৈছে 1.08 গ্ৰাম অফ কপাৰ তেতিয়ালে 100 কিমান থাকিব হেতু আমি উলিয়াই দিলো 100 ত কিমান থাকিব সো 80 গ্ৰাম পালো সো 80 গ্ৰাম যদি 100 থাকে তাৰ মানে কপাৰৰ পার্সেন্টেজ কপাৰ অক্সাইডত আছে 80 গ্ৰাম তাৰ মানে আৰু অক্সিজেন থাকিব তেতিয়া হলে ৰিমেইনিং খিনি বিয়োগ কৰি দিলো 100 ৰ পৰা 80 বিয়োগ কৰিলে কিমান থাকিব 20 গতিকে 20% একেদৰে 2.30 গ্ৰাম কপাৰ অক্সাইডত কপাৰ আছে 1.84 গ্ৰাম হেতু কোৱেশ্চনছটোৰ পৰা দিয়ে থৈছে গতিকে 100 গ্ৰামত কিমান কপাৰ অক্সাইড আছে কপাৰ আছে হেতু আমি ক্যালকুলেট কৰিলো পালো গৈ 80 গ্ৰাম গতিকে 80 গ্ৰাম যদি হয় পার্সেন্টেজ অফ কপাৰ আহিলে 80 পার্সেন্টেজ অফ আহিল কপাৰ অক্সিজেন আহিলে 20 অৰ্থাৎ দুইটা কন্ডিশনতে তোমালোকৰ সেম হল যেহেতু কপাৰ অক্সাইড আৰু কপাৰৰ গতিকে ডেফিনেটলি ই হৈ গল ল অফ ডেফিনিট কম্পোজিশন ফলো কৰিছে গতিকে হেতুৱে এনেকুৱা ধৰণৰ এক্সাৰসাইজ এটা তোমালোকক কাম দিছো সো এটো কৰি সেই অনুযায়ী মোক কমেন্ট কৰিবা এটো হৈছে কোৱেশ্চনছটোত এটো কোৱা গৈছে মই এবাৰ বুজাই দিছো কোৱেশ্চনছটোত 7.35 gram cupric oxide reduced by heating in a current of hydrogen and the weight of the copper that remained it was 6.35 gram গতিকে তুমি কথাটো পৰা মিনিংটো হল গৈ এনেকুৱা যে 7.95 gram copper cupric oxide cupric কৈছে গতিকে ইয়াৰ যোজ্যতা 2 অক্সিজেনৰ যোজ্যতা 2 গতিকে 2 ইয়াৰ বিকুৱেল হৈ গুছি গল গতিকে কপাৰ অক্সাইডক তুমি ৰিডিউস কৰিছা বাই হিটিং ৰিডিউস মানে অক্সিজেন আতৰি যোৱাটো বুজাই অক্সিজেনটো ইয়াৰ পৰা আতৰি যাব গতিকে আমি কি পাম কপাৰ পালো সেই যেটো কপাৰৰ weight দিছে 6.35 গ্ৰাম আৰু ইয়াৰ আৰম্ভণিতে আছিল 7.95 গ্ৰাম in another experiment 19.5 gram আৰু অন্য এটা এক্সপেৰিমেন্ট যত নেকি কপাৰ লৈছা 19.04 gram was dissolved in nitric acid HNO3 তুমি dissolve কৰিলা
so মই কি পালো copper nitrate পালো 3 and the resulting copper nitrate is converted into cupric oxide by ignition মানে heat di play আমি কৰিলো so copper oxide পালো আৰু the weight of copper oxide formed was 223.85 gram গতিকে questions to আগৰ ফেটে একেই গতিকে তোমালোকে এটু প্ৰথম কন্ডিশনটোৰ পৰা কি গম পালা যে 7.95 গ্রাম কপাৰ অক্সাইড কিমান আৰু এপিনে কপাৰ কিমান ইয়াৰ যদি ইমান ইয়াত কিমান 6.35 গ্রাম গতিকে ইয়াত কপাৰ পার্সেন্টেজ কিমান হ'ব হেতু উলিয়াবা একেদৰে এই কন্ডিশনটো কপাৰ অক্সাইড আছে 23.85 গ্রাম কপাৰ আছে গৈ 19.05 গ্রাম এতিয়া তোমালোকে এইখিনি ডাটা লৈ তোমালোকে ফাইন্ড আউট কৰা যে অক্সাইড কিমান আছে কপাৰ কিমান আছে আৰু কপাৰৰ অক্সাইডৰ পার্সেন্টেজ কিমান আছে দুইটা কন্ডিশনতে তুমি ফাইন্ড আউট কৰা আগৰ ফেটে একেই ফাইন্ড আউট কৰি তাৰ ভ্যালু কি আহিল হেতু মোক লিখি হেতু জনোৱা ঠিক আছে গতিকে আজিলে ইমানেই আমি নেক্সট কৰিম তেতিয়ালে ল অফ মাল্টিপল প্ৰপোৰ্শনস ইয়াৰ এটা ড্ৰবেক্স আছিল ড্ৰবেক্স তো কেতিয়া হ'ব যেতিয়া আমি আইসোটোপস আহিব আইসোটোপস বিলাকত আমাৰ কিন্তু ৰেশিও টু মেইনটেইন নহয় এটা কাৰ্বনৰ মাস হৈছে 12 আৰু অক্সিজেনৰ মাস হৈছে 16 * 2 গতিকে 32 একেদৰে যদি তুমি ইয়াত মন কৰা কাৰ্বনৰ এবাৰ ভৰ আহিল 14 অক্সিজেনৰ 32 গতিকে ৰেশিও যেটো আহিল প্ৰপোৰ্শন আহিল 7:16 আৰু ইয়াত আছে 3:8 গতিকে আমি এই লটো ইমপ্লিমেন্ট কৰিব নোৱাৰো যেতিয়া আমি আইসোটোপিক মাস খিনিৰ কথা আহিব গতিকে এই লটো আমাৰ কাৰণে এটা ড্ৰবেক্স এটা সেটবেক্স ইয়াৰ লিমিটেশনস আছে গতিকে আমি এটো ফাৰ্দাৰ কন্টিনিউ আমি নাই গতিকে থ্যাংক ইউ অল